हेलो दोस्तों आशा करो সকলে ভালে আছে SSB GT পৰা নতুন তোমালোকৰ ভ্যাকেন্সি ওলাইছে 24369টা পদ ওলাইছে তোমালোকে অনলি ফৰ মেট্ৰিক পাস কৰিলে তোমালোকে এটো চাকৰি এপ্লাই কৰিব পাৰিবা সাধাৰণ তোমালোকৰ এজ লিমিট দিয়া আছে 18 বছৰ পৰা 28 বছৰ আৰু OBC আৰু ST কাৰণে অলপ বেছি দি দিয়া আছে কেইবছৰ মান বেছি আৰু তোমালোকে ভিডিওটো সম্পূৰ্ণ স্বৰূপে চাই থাকা মই সম্পূৰ্ণ প্ৰসেছ তোমালোকে শিকাই যাম আৰু আমাৰ চেনেলটো যদি নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি থবা আৰু লগত বন্ধু-বান্ধৱীলৈ শ্বেয়াৰ কৰি দিবা আমাৰ এই চেনেলটো সম্পূৰ্ণ ডিফেন্সৰ ভিডিও বুলিয়ে নহয় আৰু বেলেগ ধৰণৰ চাকৰি আপডেট দিয়া হয় হেবু চাকৰি আপডেট তোমালোকে পাই থাকিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি থবা আৰু কোনোবা যদি ঘৰতে বহি এপ্লাই কৰিম বুলি ভাবা ভিডিওটোৰ তলত ডেসক্ৰিপচনত এপ্লাই কৰা লিংক আৰু ৱেবছাইটৰ লিংক দিয়া আছে তোমালোকে নিজে চেক আপ কৰি তোমালোকে এপ্লাই কৰিব পাৰা আৰু যদি এপ্লাই কৰি দিবও লাগে তেতিয়া মোৰ তলৰ নাম্বাৰ আছে মোক কন্টাক্ট কৰি তোমালোকে এপ্লাই কৰি ল'ব পাৰা আৰু তোমালোকৰ ৱেবছাইটত যোৱা আগত এটা কথা কৈ দিছো যেটো SSB GT ফালৰ পৰাহে অকল আহিছে অফিচাৰ ৰেংকৰ পদ নহয় আৰু SSB GT কনষ্টেবল 2022-23 যোনটো পদ আহিছে অকল GT কাৰণে আহিছে আন কোনো অফিচাৰ কাৰণে অহা নাই ইয়াত প্ৰথমতে তোমালোকৰ যোনটো টোটেল ভ্যাকেন্সি আছে 24369টা মই কোৱা হৈছে এপ্লাই প্ৰসেছ হৈছে তোমালোকৰ অফলাইন অনলাইন হয় আৰু তোমালোকৰ লাষ্ট ডেট হৈছে 30/11/2022 আৰু এবোৰ জব লোকেশন আছে অল ইন্ডিয়া ক্যাটেগৰি অল ইন্ডিয়া ষ্টেটে তোমালোকৰ এটো চাকৰি এপ্লাই কৰিব পাৰা আৰু তোমালোকৰ যদি চাকৰি দৰমহা কথা কও তেতিয়ালে 21700 পৰা আৰম্ভ হ'ব 69100 টকালৈ আৰম্ভ হ'ব আৰু ৱেবছাইটৰ তোমালোকৰ লিংকটো মই ডেসক্ৰিপচনত দি থোৱা আছে তোমালোকে নিজে চেক আউট কৰি ল'বা আৰু BSFৰ কাৰণে তোমালোকৰ 1497টা পদ আহিছে আৰু CRPFৰ কাৰণে 100টা পদ আহিছে আৰু তোমালোকৰ CHSFৰ কাৰণে 8911টা পদ আহিছে আৰু SSB কাৰণে 1284টা আহিছে ITBP কাৰণে 1613টা আহিছে আসাম ৰাইফলৰ কাৰণে 1697টা আহিছে আৰু SSFৰ কাৰণে 103টা পোষ্ট তোমালোকৰ দেখা যায় আৰু এইবোৰ তোমালোকৰ ফুল এডভাৰটাইজমেন্টৰ মই আৰু এটা ভিডিও বনাই আছো এটো ভিডিও তোমালোকৰ সম্পূৰ্ণ প্ৰসেছ মই শিকাই দিম আৰু NNCS বুলি নতুন এটা পদ তোমালোকৰ মুকলি হৈছে এটো 164টা তোমালোকৰ অহা দেখা যায় আৰু তোমালোকৰ মেইন ক্যান্ডিডেটৰ কাৰণে ফুল তোমালোকৰ ভ্যাকেন্সি আহিছে 21579টা আৰু ফিমেল ক্যান্ডিডেটৰ কাৰণে ফুল তোমালোকৰ ভ্যাকেন্সি আহিছে 6626টা তোমালোকে যোৱা অনলাইন কৰা আৰু ভিডিও ডেসক্ৰিপচনত এপ্লাই কৰা লিংক দিয়া আছে যদি ঘৰতে কৰিব পাৰা এপ্লাই কৰিব নিজে কৰি লোৱা আৰু তোমালোকৰ এলিজিবিলিটি তোমালোকৰ প্ৰথম এজটো তোমালোকৰ লাগিব 18 বছৰ পৰা 28 বছৰ কম্পালসৰি তোমালোকৰ লাগিবই SC আৰু ST কাৰণে 5 বছৰ বেছি দি দিয়া আছে আৰু OBC আৰু MOBC কাৰণে তোমালোকৰ 3 বছৰ বেছি দি দিয়া হৈছে আৰু তোমালোকৰ এডুকেশন কোৱালিফিকেশন হিচাপে ক'বলৈ গ'লে তোমালোকৰ অনলি ফৰ মেট্ৰিক পাছ হ'লে এটো চাকৰিত এপ্লাই কৰিব পাৰিবা কোনো ধৰণৰ এক্সপেৰিয়েন্স সাৰ্টিফিকেট নালাগে এটো চাকৰিত তোমালোকে অকল মেট্ৰিকৰ সাৰ্টিফিকেটখনৰ নাম্বাৰ থাকিলে হ'ল আৰু তোমালোকৰ 45% মেট্ৰিক সাৰ্টিফিকেটৰ আপ হ'ব লাগিব তোমালোকে তেতিয়াই এটো চাকৰিত এপ্লাই কৰিব পাৰিবা আৰু তোমালোকৰ সিলেকশন প্ৰসেছ ক'বলৈ গ'লে প্ৰথমতে তোমাৰ ফিজিক্যাল ইনফিনিটি টেষ্ট হ'ব তাৰ পিছত তোমালোকৰ ফিজিক্যাল যেটো হাইট চেক জুকে এটো টেষ্ট হ'ব তাৰ পিছত তোমালোকৰ মেডিকেল টেষ্ট হ'ব তাৰ পিছত তোমাৰ ডকুমেন্টস ভেৰিফিকেশন হ'ব হেগিটাই তোমালোকৰ সিলেকশন প্ৰসেছৰ হ'ব আৰু তোমালোকৰ এপ্লাই ফিস হৈছে ST কাৰণে তোমালোকৰ নীল তাৰমানে 1 টকা দিব নালাগে আৰু OBC MOBC কাৰণে তোমালোকৰ 100 টকা এটা এপ্লাই ফিস কটা হ'ব আৰু তোমালোকৰ ভিডিওৰ তলৰ ডেসক্ৰিপচনত সম্পূৰ্ণ এডভাৰটাইজমেন্টৰ লিংক দিয়া আছে তোমালোকে নিজে চেক আউট কৰি লোৱা আৰু তাকে কামনা কৰিলো আকৌ নতুন এটা ভিডিও লৈ তোমালোকৰ ওচৰত আহি আছো তেতিয়ালৈকে জয় হিন্দ জয় অসম জয় ভাৰত